শুভ সপ্তমী। আজি মোৰ ফালৰ পৰা আপোনালোকক সকলোকে পূজাৰ শুভেচ্ছা জনাইছোঁ। আৰু মই এতিয়া আছোঁ মোৰ হোষ্টেলৰ একেবাৰে কিনাৰতে থকা লক্ষী মন্দিৰত, যি দুৰ্গা পূজা আয়োজন কৰা হয় তাত। ইয়াত মই চাকি ধূপ লগালোঁ আৰু ইয়াৰ পাছত মই অলপ পূজা চাবলৈ ওলাই যাম। আৰু মই কোন গৈ আছোঁ সেয়া আপোনালোকক মই দেখাম। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া মই আহি পাইছোঁহি আপোনালোকৰ সকলোৰে মৰমৰ বৰষাৰাণী বিষয়া বাৰ ঘৰত। তো বলক আমি সকলোৱে চাওঁ যে বাৰ ঘৰত কিদৰে পূজা উদযাপন কৰিছে। দেখ মন কাশবন দুলছে যে শাড়ি, কবে ঢাক দেবে ডাক দিন গুনছে যে তারি। দেখ মন কাশবন দুলছে যে শাড়ি, কবে ঢাক দেবে ডাক দিন গুনছে যে তারি। শিউলি মাখা গল্প আগমনীর সুর, তোমার টুলির গন্ধ ছড়ালো। বলো বলো দুঃখ গাইলো, বলো বলো দুঃখ গাইলো, বলো বলো দুঃখ গাইলো, দুঃখ গাইলো, দুঃখ গাইলো, বলো বলো দুঃখ গাইলো, দুঃখ গাইলো, দুঃখ গাইলো। বাৰ ঘৰৰ পৰা ওলাই আহিলোঁ। বৰষাৰাণী বাৰ বিষয়াঘৰত যি সময় আছিলোঁ, মানে যি বহুত সময় নাছিলোঁ বা যিখিনি সময় আছিলোঁ, তাত বহুত বেছি ভাল লাগিলে। কাৰণ তেওঁ মানুহবিলাকক বহুত মৰম আৰু আদৰেৰে চবকে মানে ৱেলকাম কৰিছে। সেয়েহে আপোনালোক যদি কোনোবা যাব ইচ্ছা কৰে তো বাৰ ঘৰত যাব পাৰে। আৰু এতিয়া মই আহি পাইছোঁ সেই লতাশিল পূজা মণ্ডপত। তো বলক এইখন পূজানো কেনেকুৱা হৈছে আপোনালোকক দেখাওঁ। দেখিছেনে ইয়াত মানুহৰ সমাগম ইমান বেছি হৈছে। পূজা মণ্ডপটো বেছি ডাঙৰ নহয় যদিও, ইয়াত যিহেতু খেলপথাৰখন বহুত বেছি ডাঙৰ হয় সেয়েহে ইয়াত মানুহৰ সমাগমটো বেছি হয়। আৰু লগতে ইয়াত যিহেতু এখন মেলাও হৈ আছে, সেইকাৰণে ল'ৰা ছোৱালীবিলাকৰ কাৰণেতো ভালেই হৈছে। পূজাই প্লাছ তেওঁলোকৰ খেলিবৰ কাৰণে বহুত বেছি ভাল হৈছে। আৰু আটাইতকৈ মোৰ ইয়াত ভাল লগা মানে কৰ্ণাৰটো হৈছে ফুড কৰ্ণাৰটো, কিয়নো মই খাই বহুত বেছি ভাল পাওঁ, মই বহুত বেছি ফুডি হয়। আৰু এই ফুড ষ্টলখিনি দেখাৰ লগে লগেতো আৰু মোৰ ৰখিবই নোৱাৰিলোঁ, সেয়েহে চাওমিন এক প্লেট ল'লোঁ। আৰু পূজা বুলি ক'লেতো আৰু চাওমিন নাখালে কিবা যেন আধৰুৱা নিচিনা লাগে, আপোনালোকৰ বাৰু এনেকুৱা হয়নে জনাবচোন। চ' আমি সকলোৱে চাওমিন ল'লোঁ। আৰু লগতে ইয়াত আপোনাৰ চাটো আছিলে খাবৰ কাৰণে, কিন্তু চাটো মোৰ খাব মন নাছিলে। আৰু লগতে ইয়াৰ মটৰ দেখিছেনে কি ধুনীয়াকৈ পূৰা সজাই থৈ দিছে, মুঠতে দেখিলেই মানুহৰ মানে খাওঁ হোৱা লাগিব। আৰু আন এটা চাইডে পুৰা চাটৰ মানে পুৰা দোকান লাগি আছিলে, মানে ফুল মেলা আৰু। আৰু ফুচকা দেখাৰ লগে লগেতো আৰু মই ৰখিব নোৱাৰোঁৱেই, সেইটোতো আপোনালোকে সকলোৱে জানেই। চ' মই ফুচকা খাবলৈ বুলি গ'লোঁ আৰু দাদাজনে পুৰা পাঁচটা পানী ফ্লেভাৰৰ ফুচকা দি আছিলে। চ' এইকেইটা খালোঁ আৰু খাই কিন্তু বহুত বেছি ভাল লাগিছিলে। আৰু অলপ খাব মন আছিলে কিন্তু মানুহৰ ভিৰ আছিল বাবে মই বেছি নাখালোঁ। আৰু এতিয়া মই নেক্সট আহিছোঁ শিলপুখুৰী পূজাখনত, তো বলক ইয়াৰ ভিতৰত সোমাই যাওঁ। এই পূজাভাগৰ মণ্ডপটো চন্দ্ৰেন থ্ৰী থিমত বনোৱা হৈছে আৰু দেখিবলৈ বহুত বেছি আকৰ্ষণীয় হৈছিল। ল'ৰা ছোৱালীখিনিয়েতো দেখি ক'বই নোৱাৰা হৈ গৈছে, পুৰা সকলোৱে মানে ফটো লোৱাত ব্যস্ত হৈ গৈছে। ময়ো পিছে পিছ পৰি থকা নাছিলোঁ দেই, ময়ো চন্দ্ৰেন থ্ৰীত এখন ফটো লৈহে শান্তি পাইছোঁ। ওচৰৰ পৰা দেখাটো সৌভাগ্য নহ'লে, সেয়েহে ভাবিলোঁ এখন চন্দ্ৰেনতে সোমাই যাওঁচোন। আৰু চন্দ্ৰেন থ্ৰীৰ ভিতৰত সোমাই গৈ যি দৃশ্য দেখিলোঁ সেয়া আপোনালোককো মই দেখাই আছোঁ। চাওক ইমান বেছি ধুনীয়াকৈ সজাইছে নহয়, ইয়াৰ লাইটিং হওক প্ৰতিমূৰ্তি হওক বহুত বেছি ধুনীয়া হৈছে। আৰু এই দুদিনত মই যিমান পূজা চালোঁ আটাইতকৈ মোৰ এই প্ৰতিমূৰ্তিখনেই মানে বেছি মোৰ ভাল লাগিছে, মানে বহুত বেছি আকৰ্ষণীয় হৈছে। শিলপুখুৰীয়া পূজাখনত এটা সংগীতৰ অনুষ্ঠানো কৰা হৈছে। চ' ভাবিলোঁ বহুত মানুহে যিহেতু গানৰ সোৱাদ লৈও আছে ময়ো যাওঁ, সেয়েহে ব'লক অলপ গানৰ সোৱাদ লৈ লওঁ।
ইয়াৰপৰা ওলাই মই গৈছিলোঁ গীতা মন্দিৰৰ পূজাভাগ চাম বুলি। কিন্তু গীতা মন্দিৰৰ পূজাভাগত সোমোৱা নহ'ল, কাৰণ সময়ো বহুত বেছি নাছিলে মোৰ হাতত। আৰু পূজাভাগত দেখিছিলোঁ, মানে যিহেতু ৰাস্তাৰ কিনাৰতে আছিল পূজাভাগ, কিন্তু মানুহৰ বহুত বেছি সমাগম আছিল। চ' ভাবিলোঁ তাত নোসোমাওঁ, কাৰণ সোমালে মোৰ দেৰি হৈ যাব। সেয়েহে তাৰপৰা ওলালোঁ আৰু আহি পালোঁহি এয়া পূজাৰ আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুটো হৈছে জেলেপি। জেলেপি বুলি ক'লেতো আৰু পূজা পূজা সকলোৰে লাগেই যে নহয় জানো। সেয়েহে যিহেতু মই এতিয়া ঘৰলৈ উভতি যাম, সেয়েহে অলপমান মানে জেলেপি লৈ ল'লোঁ। আৰু জেলেপিটো পূৰা ধুনীয়াকৈ ঘিউত বনাই আছিলে গৰমে গৰমে। চ' মই ঘৰলৈ বুলি অলপমান জেলেপি পেক কৰি লৈ ল'লোঁ। আপোনালোকে বাৰু পূজাত জেলেপি খালেনে? যদি খোৱা নাই এতিয়াই খাওক দেই। পূজাত জেলেপি খোৱাটো মাষ্ট বি কম্পালচৰী কিন্তু। চ' ময়ো জেলেপি খালোঁ তাতে দুখনমান আৰু অলপ ঘৰলৈ বুলি লৈ গুচি আহিলোঁ। ঘৰলৈ উভতা টাইমত মই নতুন ব্ৰিজখনত উঠিলোঁ, যিহেতু জোৰোডৰ ব্ৰিজখনত মানে চোৱা হোৱা নাছিল। সেয়েহে এই চাঞ্চতে ব্ৰিজখনতো উঠি ল'লোঁ আৰু ব্ৰিজখনৰ লাইটিংখিনি বহুত বেছি ভাল লাগিছে। তো আজি মোৰ এই সপ্তমী ব্লগটো ইমানতে সামৰিছোঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তো প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আৰু শেষত আপোনালোক সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ।